সদৌ ছাত্র সন্থায় প্রদান করা অমূল্য কাকতি বঁটা প্রদান করা হয়েছে এইবার নাট্যশিল্পী নাট্যকার প্রশান্ত শর্মালৈ। আর শিবসাগরবাসীর বাবে একটা সুখবর যে এইজন ব্যক্তিয়ে বিগত 29 বছর ধরে নাট্য জগতের সঙ্গে জড়িত হয়ে আছে আর নাট্য জগত প্রভূত বরঙণি আগবাই আছে। প্রশান্ত শর্মা মূর সত্যি আছে, শিবসাগরবাসীর বাবে একটা সুখবর। পুনপ্রথমে মানে আপনার অভিনন্দন জানাইছো, ধন্যবাদ। এজন আপনি বিশিষ্ট নাট্যশিল্পী নাট্যকার আর আপনি নাট্য জগত প্রভূত অবদান আগবাই আছে আর বিশেষ অর্থনীতির স্নাতকোত্তর এজন ছাত্র কেনেদরে আপনি নাটকের সত্যি জড়িত হল বা এই মুহূর্তে আপনার মনের ভাব কি বটা প্রদান করেন? মনের ভাব মই আনন্দিত হয়েছো, বেলেগ একটা কথা মই কৈ আছো বারে বারে যে অমূল্য কাকতি এজন অত্যন্ত চিন্তাশীল নাট্যকার আছিল। আমি বিশ্ববিদ্যালয়ের পর ওলার পিছত এই নাট্যকারজনের চিন্তায় মোক বিশেষভাবে মোক দৃষ্টি আকর্ষণ করেছিল, কিন্তু ঘটনাক্রমত তেখেত আমার মাজের পর আঁতরি গল। তেখেতর প্রতি শ্রদ্ধা নিবেদিত এই বটাটো আসলে মোৰ দীর্ঘদিনিয়া নাট্যকর্মক সন্মান জানাই চাচুয়ে প্রদান করলত মই অত্যন্ত গৌরববোধ কৰিছো। আর মই যি নাট্য অনুষ্ঠানের যোগেদি এই পর্যায়ে আহি পালোহি, মোৰ যি নাট্যপীঠ 96 চনত মোৰ বন্ধু সম্পাদক প্রফেসর দিলীপ দাসু আছে, এই সকলোবিলাকে আমি এটা মিশন লৈ এটা কি উদ্দেশ্যে সমাজলৈ আমি নাটক করিম এটা স্থির সিদ্ধান্ত লৈ আমি কাম করেছিল। আর দীর্ঘদিন নীরবে আমি গাঁয়ে ভূঁয়ে এই কাম করে আছিল আর মই আশা করছো যে সেই কামক বোধ করো কোনোবাই নীরবে আমার নিজাকে লক্ষ্য করে আছিল অতি সচেতনভাবে, আর সেই সচেতনভাবে লক্ষ্য করে আমার কর্মক স্বীকৃতি প্রদান করা হয়েছে, তারবাবে মই গৌরববোধ করছো। আর মই ভাবিছো যে সামাজিক যি দায়িত্ব পালন করে আমি নাটক করছো সেই কামৰ প্ৰতি এয়া এক স্বীকৃতি, মোৰ অনুষ্ঠান নাট্যপীঠৰ প্ৰতি এক স্বীকৃতি, আৰু এই স্বীকৃতিয়ে আমাক আৰু 10 গুণ মনোবল দি কামত আগবাঢ়ি যোৱাত সহায় কৰিব বুলি মই ভাবিছোঁ। আৰু আপোনালোকেও যে আহি মোৰ প্ৰতি উৎসাহ প্ৰদৰ্শন কৰিছে মই আপোনালোকে ND24ক তাৰ কাৰণে কৃতজ্ঞতা জনাইছোঁ। সকলো ইলেকট্রনিক মিডিয়ার বন্ধুসকলক মই শ্রদ্ধা নিবেদন করছি। হয়, এই মুহূর্তে আপনার কিছুমান প্রশ্ন করো যে বর্তমানলৈকে আপনি কিমান কেইখন নাটক রচনা করল বা আপনার যখন নাটক আছে সাধারণতে সমাজের যখন মৌলিক সমস্যা সেই মৌলিক সমস্যাসবক আপনি একটা বার্তা প্রেরণ করে নাটকের জড়িয়ে, গতি আর বিশেষ আপনি শিশু সকলের ক্ষেত্রে উঠি অহা প্রজন্মর ক্ষেত্রে আপনি যখন নাটক মঞ্চস্থ করেছে পরিচালনা করেছে এই বিষয়ে অকন জানাব নাকি? মইতো এতিয়ালৈকে আপোনাৰ শিশু নাটক আৰু বয়স্ক নাটকক ৰেডিঅ' নাটক এইবিলাক মিলি প্ৰায় 50খনমানৰ তদধিক নাটক পৰিচালনা কৰিলোঁ। ইয়াৰ ভিতৰত শিশু নাট্যটো মোৰ কাৰণে প্ৰাণ, কাৰণ বৰ্তমানৰ গোটেই সামাজিক প্ৰেক্ষাপট এই প্ৰেক্ষাপটত শিশু নাটকৰ অত্যন্ত গুৰুত্ব আছে। আৰু এইটো উদ্দেশ্যে আমি 96 চনৰ আমাৰ শিৱসাগৰত আমি নাট্যপীঠ 1 জানুৱাৰীত প্ৰতিষ্ঠা কৰি আমি নিয়মীয়াকৈ কাম কৰি আছোঁ। শিশুর কিয় দরকার এতিয়া যে বাণিজ্যিক সংস্কৃতির পরিভূরটা এনেকে বাড়ি গৈছে যে এই সময়ত যদি আমি শিশুসকলক একটা সুস্থ সংস্কৃতির প্রতি ধাবমান করব নোৱাৰো তেতিয়াহলে তেওঁলোকক আমি অকল দোষারোপ করলেই নহব, তেওঁলোকক সুস্থ সমাজ গঢ়িবলৈ সুস্থ জীবন যাপন করবলৈ আর নাটক এটা হল শক্তিশালী মাধ্যম। গতি শিশু নাট্যর লগত বিশেষকে প্রখ্যাত নাট্যকার তেখেত আজি আমার মাজত নাই, হরেন্দ্রনাথ বরঠাকুরের নাটকখিনি আমি সুন্দরকে মঞ্চস্থ করেছিলোঁ অসমৰ বিভিন্ন প্রান্তত, তেজপুর বিশ্ববিদ্যালয়ত আৰু ইফালে আমার রবীন্দ্র ভবনত অসমৰ বিদ্যুত সমাজে তাক বৰ সন্মান জানাইছিল। তারও অসমৰ ভালে সংখ্যক রূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ পৰা অন্যান্য অবিনাশ শর্মার পৰা প্রখ্যাত অন্যান্য নাট্যকারসকলৰ নাটক আমি নিয়মীয়াকে মঞ্চস্থ করো। নাট্যশিল্পটো আমার জীবন সাধনার একটা অঙ্গ আর আমি সমাজলে নাটকের মাজেদি কিবা এটা করব খোঁজো, গতি এই যেটু চিন্তা আর নাটক কৈছোঁ যে উপন্যাসিক এজনে যেনেকৈ উপন্যাসের যোগেদি সমাজলে কব খোঁজে, গীতিকার এজনে গীতর জড়িয়ে কব খোঁজে, কবি এজনে কবিতার যোগেদি কব খোঁজে, আমার অনুষ্ঠান আর মোর নিজের কথাটো হল যে আমি নাটকরে সমাজলে একটা বার্তা দিব খোঁজো, আমি জীবনের মুখামুখি করব খোঁজো, সমাজের চিন্তাক দাঙি ধরব খোঁজো। আর আমি বিশ্বাস করো যে সাংস্কৃতিক জনজাগরণ অবিহনা আসলে সমাজক একটা শৃঙ্খলিত রূপ দিব নোৱাৰি, সেই চিন্তা আমার মনত সদায় আছে। আর গতি আমি নাটকর কোনো ধরনের কোনো আশা নকরাকে আমি এটা দায়িত্ব হিসাবে সামাজিক দায়িত্ব হিসাবে সম্পাদন করে আছো। যেহেতু আপনি 29টা বছর এটা দুটা বছর নয় 29টা বছরে আপনি নাট্য জগতের সঙ্গে জড়িত, বহু নাটক আপনি রচনা করেছে, কিন্তু বর্তমানের প্রেক্ষাপটত যখন নাটক রচনা করেছে সৃষ্টি করেছে বা পরিচালনা করেছে সেই সকলের ক্ষেত্রে কি কব যে যদি মৌলিক ধারা ধরে রাখব পারিছে নয়? সকলে নিজের পর্যায়ে চেষ্টা করে আছে। নাটকটো মই কৈছো যে সদায় মানুষের নিজের জীবনক সমাজক ভালকে চিনি পাব লাগিব, নাটক চিনি
চিনি পাবলৈ হ'লে। এতিয়া আমি মই আচলতে নাট্য পৰিচালক হিচাপেহে মোৰ বিশেষ ধৰণৰ এটা কৰ্মৰ লগত মই জড়িত, কাৰণ প্ৰথম অৱস্থাত মই যিখিনি নাটক ৰচনা কৰিছিলোঁ বেছি সংখ্যক একাংক নাটক, তাৰপিছত নাট্য পৰিচালনা বা নাট্য সংগঠক হিচাপে মই মোৰ দায়িত্ব সম্পাদন কৰি সমাজলৈ কৰ্ম আগবঢ়ালোঁ। আৰু মই আশা কৰোঁ, মই কিমানো নাই হোৱা বুলি নকওঁ, কোনোবাই চেষ্টা কৰে, কাৰোবাৰ গাইডেঞ্চৰ কিবা গণ্ডগোল হ'ব পাৰে, কিন্তু অসমত আজিকালি ভালেসংখ্যক প্ৰতিভাৱান নাট্যকাৰ নাট্যশিল্পী ওলাইছে আৰু তেওঁলোকে সঁচাকৈ সুন্দৰ চিন্তাৰে সমাজলৈ দিছে। অসমীয়া নাটক বহু ওপৰত, কেতিয়াবা হয়তো প্ৰচাৰৰ অভাৱত সেইটো ৰৈ গৈছে, কিন্তু অসমীয়া নাটকৰ চিন্তা বহুত ওপৰলৈ গৈছে। গতিকে মই তেওঁলোকৰ প্ৰতি আশাবাদী, আৰু সকলোৱেতো শিল্পৰ মাধ্যম এটা সকলোৱে আচলতে সমাজলৈ কিবা এটা কৰিম বুলিয়েই লয়। কাৰোবাৰ হয়তো নিজস্ব এটা দৰ্শন নথকাৰ কাৰণে সি গৈ এটা পৰ্যায় নাপায়গৈ, কিন্তু কোনোবাই এটা নিৰ্দিষ্ট দৰ্শন আগত লৈ ল'লে সেই অৱস্থাত উপনীত হোৱাত, যিটো দায়বদ্ধ বা সমাজ সচেতন নাট্যকৰ্ম বা শিল্পকৰ্ম বুলি কয়, সেইটো সম্ভৱ হৈ উঠে। হয়, আৰু এটা শেষ প্ৰশ্ন মোৰ, যে বৰ্তমান যি নাট্যজগত, অসমৰ যি নাট্যজগত বা অসমৰ যিটো নাটকৰ যিটো বৰ্তমান অৱস্থা, সেইটো আপুনি প্ৰকৃততে যে সন্তোষজনক বুলি ক'ব খোজেনে, নে আৰু ইয়াৰ প্ৰচাৰ প্ৰসাৰৰ প্ৰয়োজন আছে বা ইয়াৰ ওপৰত আৰু অধ্যয়ন কৰাৰ প্ৰয়োজন আছে? নাই, অসমৰ নাট্যজগতত যিকোনো শিল্পকৰ্মৰ অৱস্থা এটা সন্তোষজনক বুলি ক'লে শিল্পকৰ্মটোৰ আচলতে অপচয় বা অপমৃত্যু ঘটে। ই হ'ল সদায় মানে এটা জিজ্ঞাসাৰ লগত জড়িত হৈ থাকে, জীৱন জিজ্ঞাসাৰ লগত। ইয়াৰ মাজতো কিন্তু অসমৰ, মই কৈছোঁ, নাটকে ৰাষ্ট্ৰীয় পৰ্যায়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যথেষ্ট মৰ্যাদা পাইছে। সেইদিনা আপোনাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰই যোৰহাটত এখন আলোচনা চক্ৰ আয়োজন কৰিছিল স্বাধীনোত্তৰ কালৰ অসমীয়া নাটক। তাত অসমৰ ভালেকেইজন অতি বৰেণ্য চিন্তাশীল নাট্যকাৰে অংশগ্ৰহণ কৰিছিল। তাতো আমি এই কথাবিলাক পাতিছোঁ যে কিমানখিনি অসমীয়া নাটকৰ সমৃদ্ধি আৰু প্ৰসাৰ হৈছে, মানে সাহিত্যৰ অন্যান্য চিন্তাবিলাক নাটকৰ মাজত কেনেকৈ আহি সোমাইছেহি। সেই সোমোৱাটোৰ মাজতে আপুনি আচৰিত হ'ব যে এটা সময়ত উত্তৰাধুনিক চিন্তাৰ প্ৰভাৱো আহি অসমীয়া নাটকত পৰিছিলে, কিন্তু এইবোৰ যথোপযুক্ত সময়ত উপযুক্তভাৱে হয়তো আলোচনা নহ'ল। কিন্তু তাৰ মাজতো মই এটা কথা কওঁ যে ভাৰতীয় অন্যান্য নাট্যচিন্তাৰ লগত অসমীয়া নাটকৰ আৰু কিছু দিশ থাকিব, আৰু সেইটো আমি সদায় আমাৰ যিটো নাট্যকলাৰ সামগ্ৰিক অসমৰ পৰিৱেশ, আচলতে এটা ভাল পৰ্যায়ৰ জিলা পৰ্যায়ত একোটা মঞ্চই নাই নাট্যকলাৰ আধুনিক চিন্তাৰ কাৰণে, গতিকে সেই সীমাৰ মাজত যিমানখিনি হ'ব লাগে সেইখিনি হৈছে, কিন্তু আমাৰ চিন্তা সদায় ধাৱমান হ'ব, উদ্যমুখী হ'ব আৰু সমাজক বুজি পাবই লাগিব। যিসকল বৰেণ্য নাট্যকাৰ আছে, আজি আপুনি ৰতন থিয়ামকে কওক, উৎপল দত্তকে কওক, বা যিসকলে হওক, সেই মিশ্ৰগতিকমৰ দিনৰ পৰা শুদ্ধকৰ যিসকলে সমাজ নাটকক এটা মাধ্যম হিচাপে লৈ সামাজিক চেতনাক জাগ্ৰত কৰাৰ চেষ্টা কৰিছে, তেখেতসকলে দেখিব এটা অহোপুৰুষাৰ্থ কৰি গৈ আছে আৰু এই চেষ্টাটো অব্যাহত থাকিব। গতিকে এটা শব্দতে তাক সন্তোষ বা অসন্তুষ্টি বুলি ক'ব নোৱাৰি, এটা বহুতেই সুঠি নিচিনা। প্ৰশান্ত শৰ্মাৰ নাট্যকাৰ হিচাপে নিজৰ আটাইতকৈ শ্ৰেষ্ঠ ৰচনা কি বুলি ভাবে, বা পৰিচালক হিচাপে কোনখনক আটাইতকৈ শ্ৰেষ্ঠ নাটক বুলি ভাবে সংক্ষেপ? নাই নাই, কথাবোৰ তেনেকুৱা অকণমান গণ্ডগোলীয়া যে এজন মানুহে নিজৰ পাঁচটা সন্তানৰ এইটোৱে মোৰ আপোন বুলি কোনো সৃষ্টিকৰ্তাই নকয়, কিন্তু ঘটনাক্ৰমত মই আপোনালোকক কওঁ যে মোৰ এখন নাটক সৰ্বাধিক মঞ্চস্থ হৈছে অসমত, শিশু নাটক ৰজাৰ দেউল। আজিৰ প্ৰেক্ষাপটত নাটকখনত কিছু হেৰি আছে, কিন্তু আমি দীৰ্ঘদিন এই নাটকখন কৰি দেখিছোঁ অসমৰ মঞ্চত, মই এখন নাটকৰ অন্তত 40টা প্ৰযোজনা কৰিছোঁ, আৰু আপোনালোকক ক'বলৈ পাই অত্যন্ত গৌৰৱবোধ কৰিছোঁ যে মৰাণত এসময়ত এই নাটকখন যেতিয়া আয়োজন কৰিছিলে, তেওঁলোকে দুটা শ্ব' হৈছে, আৰু নাটক অসমত নাটকৰ টিকেট ব্লেক হোৱা কাহিনীটো মৰাণত ঘটিছিলে। গতিকে এই কথাটো মই জানাবলৈ পাই গৌৰৱবোধ কৰিছোঁ। এইটো প্ৰায় 2000 চনৰ ভিতৰৰ কথা, মই একজেক্টলি মনটো ক'ব নোৱাৰিম, এইটো ক'লে অলপমান মোৰ আচলতে উচ্চাত্মিকাবোধ প্ৰকাশ হ'ব, কিন্তু আজিলৈকে আমি যিমানখিনি, সেই নাটকখনে মোক এটা বিশেষ প্ৰাণ দিয়ে যে লোক, আৰু সেইফালৰ পৰা মই তথাপিও নকওঁ, বিভিন্ন সময়ত বিভিন্ন দৰ্শকৰ দৃষ্টিত বিভিন্ন নাটক শ্ৰেষ্ঠ হৈ যায়, সেইটো দৰ্শকৰ দৃষ্টিভংগী। কিন্তু আমি কেতিয়া ভাল পাওঁ, ধৰি লওক মই এটা নতুন নাট্যচিন্তা সমাজলৈ আগবঢ়াব খুজিছোঁ, 1000 দৰ্শকে নাটকখন চাই আছে, কিন্তু মই যিটো আচলতে মোৰ স্ক'ৰিং বা মই যিটো লাইনত তাক আণ্ডাৰলাইন কৰিব খুজিছিলোঁ নাটকৰ পিছত, মোক দৰ্শক 3 বা 1 যদি কয় যে আপুনি যে এই কথাটো কৰিলে
এই কথাটোৱে কিন্তু মোক বৰ উদ্বুদ্ধ কৰিলে আৰু মই সেইটোৱে আটাইতকৈ সফল প্ৰাপ্তি বুলি ভাবোঁ যে মোৰ চিন্তাৰ লগত এজন হ'লেও দৰ্শকৰ সংযোগ হ'ল, বাকীসকলে আনন্দ পালে। কিন্তু মই যিটো নাট্য দৰ্শন আগবঢ়াব খুজিছিলোঁ সেইটো এজন মানুহে যদি আহি উনুকিয়াই দিয়ে তাতকৈ আৰু পৰম আনন্দৰ কথা থাকিবই নোৱাৰে। হয়, ধন্যবাদ জনাইছোঁ পুনৰবাৰ আপোনালৈ অভিনন্দন। আৰু এয়া আছিল বিশিষ্ট নাট্যকাৰ নাট্যশিল্পী প্ৰশান্ত শৰ্মা আৰু শিৱসাগৰ জিলাৰ ভটিয়াপাৰত তেওঁ বৰ্তমান বাসগৃহত মই উপস্থিত আছোঁ। আৰু অহা যি 9 ফেব্ৰুৱাৰী তাৰিখে সদৌ অসম ছাত্ৰ সন্থাই যি অমূল্য কাকতি বঁটা ঘোষণা কৰিছে সেই অমূল্য কাকতি বঁটা তেওঁক আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ব। আৰু শিৱসাগৰবাসীৰ বাবে এটা সুখবৰ যে যিজন নাট্যশিল্পীয়ে 29টা বছৰ ধৰি নাট্যজগতত বা নাট্যক্ষেত্ৰখনত প্ৰভূত অৱদান আগবঢ়াইছে সেইজন শিল্পীয়ে এক স্বীকৃতি লাভ কৰিলে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।